এতিয়া বাৰিষাৰ ছিজন ষ্টাৰ্ট হৈ গৈছে তো ফ্লাডৰ পৰিস্থিতি এনেকুৱা ধৰণৰ বাচিছে গতিকে ইয়াৰ ভয়াৱহ কথা যে কেতিয়াবা নজনা মানুহ এই সাগৰী পাৰ হৈ গ'লে পানীত পৰি হয়তো মৃত্যুবৰণ কৰিব পাৰে দুৰ্ঘটনা হোৱাৰ তো হেল্ল' কুমৰিকষ্টুডুং ৱেলকাম বেক টু মাই চেনেল এগেইন আজি আহিছিলোঁ অলপ ওলাই ঘৰতেনো কিমান বহি থাকিম তো আজি ঘাটৰ ফালে কমলাবাৰী ঘাটৰ ফালে ওলাই আহিছিলোঁ আৰু এতিয়া ফ্লাডৰ ছিজন হয় তো ফ্লাডৰ ছিজনত কেনেকুৱানো হৈছে পৰিৱেশটো তো অলপ দেখাবলৈ আৰু নিজেও অলপ চাবলৈ ওলাই আহিছোঁ তো আজি মোৰ লগত আহিছে পেহী আৰু আহিছে চিম্পি আৰু তাই পূৰা লাজ কৰে তো তাই আগলৈ গুচি গৈছে তো একো নাই এতিয়া বেক কেমেৰা কৰি অকণ দেখাবলৈ চেষ্টা কৰিম এতিয়াতো লকডাউনৰ কাৰণে ফেৰীৰ চলাচলো বন্ধ ৰখা হৈছে আৰু কি ইয়াত হৈ আছে অলপ দেখাবলৈ চেষ্টা কৰিম তো চাই থাকিব তো ইয়াত দেখা পাইছে এৰী সূতা নিজে হাতেৰে কাটি আছে তো ধুনীয়া এনেকৈ সূতা উলিওৱা হয় হাতেৰে কাটি ঘূৰাই ঘূৰাই মানে বাচি লাগব না মলেন লাগছিল আৰু আপুনি কবে বেবছৰ আমি ইয়াতে পূৰা কংক্ৰিটেৰে নিৰ্মাণ কৰি থকা হৈছে পাৰ্কোপাইনৰ ব্যৱস্থাৰ কাৰণে মেবি সঠিককৈ বাৰু ক'ব নোৱাৰিম কিন্তু ইয়াত পূৰা জোৰদাৰ ইয়াতে কাম চলি থকা দেখা পাইছোঁ যিহেতু ইৰ'শ্যন হ'ব এতিয়া ফ্লাডৰ ছিজন হয় তো ইৰ'শ্যনটো প্ৰিভেণ্ট কৰিবৰ কাৰণে মেবি এইটো ইনিচিয়েটিভ লোৱা হৈছে তেনেকুৱা ধৰণৰ দেখা পাইছোঁ তো ইয়াত দেখা পাইছে একদম ব্ৰহ্মপুত্ৰ পাৰতে বান্ধি ৰাখিছে মাছমৰীয়াসকলৰ নাও তো পূৰা টেণ্টৰ নিচিনা ইয়াতে ক্ৰিয়েট কৰি লোৱা হৈছে দেখা পাইছেই 3জনমান মানুহ থাকিব পৰাকৈ ধুনীয়াকৈ তো খুবেই ধুনীয়া লাগিছে 3খনমান নাও একচুৱেলি এইটো জইন কৰা নহয় বেলেগে বেলেগে আছে তো খুবেই ধুনীয়া মনোৰম পৰিৱেশ তো ইয়াতে দেখা পাইছে যদি ভিজিবল হৈছে ইয়াতে লাইন ৱাইজ কেইবাখনো আছে তো এয়া বেকত দেখাই পালে মই দেখালোঁ এতিয়া যদিও মিনি লকডাউন চলি আছে তথাপি পূৰা ফ্লাডৰ ছিজন হয় মাছ ধৰাৰ সময় তো ধুনীয়াকৈ মাছ মাৰা হৈছে মেবি কিন্তু ইয়াতে কোনো নাই নহ'লে সুধিব পাৰিলোঁ হয় কিমান মাছ পাইছে বা এইবাৰ মাছ পাইছে কি নাই পোৱা তো ধুনীয়া এক ব'ট হয় ফিচিঙৰ কাৰণে ক্ৰিয়েট কৰি লোৱা ধুনীয়া এক ব'ট তো মিনি ব'ট হয় ইয়াতে টেণ্ট নিচিনা ক্ৰিয়েট কৰা হৈছে তো ইয়াতে ধুনীয়াকৈ থাকিব পাৰে বৰষুণ দিলেও একো প্ৰব্লেম নহয় তো এনেকুৱা ধৰণৰ পৰিৱেশটো কেইবাখনো আছে পিছলৈকো আছে যদি ভিজিবল হৈছে তো তেনেকুৱা ধৰণৰ তো ব্ৰহ্মপুত্ৰ পাৰত এতিয়া খুবেই মাছ ওলাইছে আৰু ধৰাত ব্যস্ত চবেই মাছমৰীয়াসকল তেনেকুৱা ধৰণৰ পানী বাঢ়ি আহিছে যিহেতু তো মাছ ওলাইছে তো ইয়াত দেখাই পাইছে একদম আগলৈকে তাতে পূৰা পানী উফন্দি আছে আৰু ধুনীয়া পানী বাঢ়িছে তো অলপ দেখাম মাজুলী আইলেণ্ডৰ সচৰাচৰ পূৰা ফ্লাডৰ চিটুৱেশ্যন হয় এইটো জাষ্ট বিগিনিং হয় ইয়াতকৈ আৰু পেথেটিক কণ্ডিশ্যন হ'বলৈ আছে তো ইয়াত দেখা পাইছে পাৰাপাৰ হ'বৰ কাৰণে সাঁকো দিয়া হৈছে তো সাঁকোৰ অৱস্থা খুবেই পেথেটিক আৰু দুখ লগা আৰু ভয়ানক দেখাবলৈ গৈ আছোঁ ওচৰৰ পৰা আৰু ইয়াত মাছ ধৰিবৰ কাৰণে ধুনীয়াকৈ জাল পাতি থোৱা হৈছে চ' ইয়াত দেখা পাইছে কিমান ভয়ানক মানে ভয় লগা ধৰণৰ তো মানুহবোৰে ইপাৰৰ পৰা এপাৰলৈ আহিবৰ কাৰণে এইটো দলং ব্যৱহাৰ কৰি আছে এতিয়া তো দেখা পাইছে খুবেই জৰাজীৰ্ণ আৰু ভয় লগা যদি কোনোবা সাঁতুৰিব নাজানে তেন্তে পাৰ কৰিবলৈ খুবেই ভয় কৰিব যদিও নাৱৰ বিকল্প আছে তথাপি ইয়াৰ দলং যদি ভাল হৈ থকা হ'লে বেছি সুবিধাজনক হ'লে হয় তো এয়া খুৰাহঁতি এতিয়া পাৰ হ'ব লৈছে নাৱত তো বাৰিষা কেনেকুৱা পাইছে খুৰা ঠিকে আছে দলঙত পাৰ হ'বলৈ ভয় লাগেনে দলং মানে এইখন বৰ মহাস্ত দলং হ'ব লাগিছিল পুৰা জৰাজীৰ্ণ অৱস্থাত আছে ন জৰাজীৰ্ণ মানে অৱস্থাই নাই
পাহাৰৰ সাঁকোৰেদি পাৰ হৈছে ইয়াত মানে বালিচাপৰিৰ পৰা অঁ অঁ গোৱালগাঁৱৰ পৰা মানে ধৰি কৰি পাৰ হয় হয় এইটো ৰাস্তাই অহা যোৱা কৰে এইটো ৰাস্তাই অহা যোৱা কৰে ন চৰকাৰক জনোৱা মতে দলং হ'ব বুলি ক'লে আজিলৈকে হোৱা নাই হোৱা নাই আমিও অহা যোৱা কৰি দেখি আছোঁ বাঁহৰে এনেকৈ সাঁকো দি থয় কিন্তু আজি দেখি খুবেই বেয়া লাগিছে মানে পূৰা জৰাজীৰ্ণ আৰু পাৰ হ'বলৈ নোৱাৰি মানে আমিতো ব্ৰহ্মপুত্ৰ জাজ আহি সোমাই গৈ সেই সাঁকোত মানে হেঁচি ধৰিছে হয় হেঁচি ধৰাৰ ফলত মানুহবিলাক অহা যোৱা কৰিছে ভয় কিছুমান মানুহ আহোঁতে যাওঁতে পৰিয়ে যায় ন কাৰণ এই অৱস্থাত হৈছে অলপ সাঁতুৰিব পাৰে কাৰণে সিহঁতে বাচিছে গতিকে ইয়াৰ ভয়াৱহ কথা যে কেতিয়াবা নজনা মানুহ এই সাঁকোৰেদি পাৰ হৈ গ'লে পানীত পৰি হয়তো মৃত্যুবৰণ কৰিব পাৰে দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা খুবেই বেছি হয় পানী বাঢ়িছেনে পানী এতিয়া শুকাইছে বৰ্তমান অকণমান শুকাইছে ন বাঢ়িছিলে হয় ঘৰত পানী সোমাইছে নি বাৰু ঘৰত বৰ্তমান সোমোৱা নাই হয় তো পানীটো অলপ এতিয়া কমিছে চাগে বাহাটো অলপ কমিছে ঠিক আছে বাৰু তাকে অলপ দেখালোঁ আৰু যদি কোনোবা চাই আছে কৰ্তৃপক্ষই যদি চাই আছে তেন্তে এনেকুৱা ধৰণৰ সাঁকোৰ সুব্যৱস্থা কৰি দিয়ে যেন তাৰে আৰু অনুৰোধ জনাইছোঁ তো তেনেকুৱা ধৰণৰ আছে আগলৈ দেখাই যাম কেনেকুৱা ধৰণৰ পৰিৱেশ আমি দেখিবলৈ পাওঁ তো খুবেই দুখ লগা চ' এয়া হৈছে এতিয়া কমলাবাৰী ঘাটৰ পৰিৱেশ মই দূৰৰ পৰা অলপ ভিউটো দেখাই দিছোঁ তো অকল মালবাহী ইয়াতে নাৱৰ চলাচল অব্যাহত আছে বাকীটো মানুহৰ যাত্ৰীবাহী যোনটো ফেৰী হয় ফেৰী সেৱা ইয়াতে ব্যাহত হৈ আছে তো এনেকুৱা ধৰণৰ পৰিৱেশ মানে পানী বাঢ়ি অহাৰ যোনটো দৃশ্যাৱলী হয় ইয়াৰ পৰা খুবেই ধুনীয়াকৈ পৰিলক্ষিত হৈছে তো বেকত দেখা পাইছে ধুনীয়া পানী বৈ আহিছে তো বানপানী এতিয়াৰ সময় হয় যিহেতু তো পানী বাঢ়িবলৈ আৰম্ভ কৰিছে অকণ এতিয়া ৰখিছে বুলি কৈছে পানী বাঢ়া নাই তথাপি এতিয়া ফ্লাডৰ ছিজন হয় যিহেতু তো পূৰা বাঢ়ি আহিব এতিয়া আৰম্ভ কৰিছে আৰু তো পূৰা পেথেটিক হ'ব গৈ আছে মাজুলীৰ কণ্ডিশ্যন তো এনেকুৱা ধৰণৰ যিহেতু এতিয়া মিনি লকডাউন চলি আছে তো চবেই অলপ সন্ধিয়া সময়ত ফুৰিবৰ কাৰণে ওলাই আহে অকণ ৱাক কৰিবলৈ ওলাই আহে মৰ্ণিং বা ইভিনিঙৰ সময়ত তো আমি অলপ আৰু আগলৈকে গৈ দেখাবলৈ চেষ্টা কৰিম চ' মই যেনেকৈ আগৰ ব্লগবোৰত দেখাইছোঁ প্লাণ্টেশ্যনৰ যোনটো পৰিৱেশ ইয়াতে ক্ৰিয়েট কৰা হৈছিলে তো পূৰা এতিয়া ছানছেটৰ টাইম হয় তো পূৰা ধুনীয়া লাগিছে পৰিৱেশ তো বেকত দেখা পাইছে ডাঙৰ হ'ব লৈছে গছনিবিলাক তো ডাঙৰ হ'লে খুবেই ধুনীয়া লাগিব তো যেতিয়া নিউলি প্লাণ্টেশ্যনৰ কাৰ্য গ্ৰহণ কৰা হৈছিলে আৰু প্লাণ্টেশ্যন কৰা হৈছিলে তেতিয়া মই দেখাইছিলোঁ আপোনালোকক তো এতিয়াতো অলপ ডাঙৰে হৈছে গছৰ পুলিবিলাক তো তেনেকুৱা ধৰণৰ তাৰপিছত পানী কিমান গৈছে আৰু কিমান বাঢ়িছে ভাল ধৰণে দেখাম ইয়াত আহি কেনেকুৱা লাগিছে দুয়োজনীকে সুধিছোঁ চ' অন্য দিনা যেতিয়া লকডাউন বা ক'ভিড-19ৰ আতংক নাছিলে তেতিয়া পূৰা ইয়াতে মানুহ ভিৰ হৈ থাকে যোৰহাটৰ ফালে যাবৰ কাৰণে কিন্তু এতিয়া দেখা পাইছে চব পূৰা লকডাউন হৈ আছে পানী পূৰা বৈ গৈছে চ' ব্ৰহ্মপুত্ৰৰ পানী কিমান ধুনীয়াকৈ নহয় ভয়ানক মানে ধুনীয়াকৈ আৰু বৈ গৈছে আৰু ভয় লগা ধৰণৰ দেখাতো ধুনীয়াই লাগে কিন্তু ইয়াৰ আউটকামটো খুব এটা ভাল নহয় তো কমলাবাৰী ঘাটৰ যোনটো মেইন পইণ্ট আছিলে মানে এণ্ট্ৰি পইণ্ট সিপাৰলৈ যাবৰ কাৰণে তো এয়া আছিলে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ যোনটো এণ্ট্ৰি পইণ্ট আছিলে কিন্তু এতিয়া খুবেই নিমাময় পৰিৱেশ কিন্তু নাই ইয়াতে দেখা পাইছে অকল ইয়াতে ইভিনিং ৱাক কৰিব ওলাই অহা মানুহবোৰকে দেখা পাইছোঁ যিহেতু পেচেঞ্জাৰ ফেৰী ব্যাহত ৰখা হৈছে ডিউ টু ক'ভিড-19 তো এনেকুৱা ধৰণৰ চাৰিওফালটো এবাৰ ভাল ধৰণেৰে দেখাই দিছোঁ
টেকনিকেল টিম চ' বিকল হৈ থকা ফেৰী পূৰা পানীত ডুব গৈ আছে দেখা পাইছেই বাৰিষাৰ সময় হয় আৰু পানী বাঢ়ি অহাৰ লগে লগে ৰখাই থৈছিলে চাগে সম্পূৰ্ণৰূপে ডুব গৈছে তো বাৰিষা এনেকুৱা ধৰণৰে পৰিৱেশ ইয়াতে দেখা পোৱা যায় আৰু কিছুমান ইয়াতে দেখা পাইছোঁ মেৰামতিৰ বাবে ৰখা হৈছে ছিংগল ফেৰী এনেকুৱা ধৰণৰ আছিলে আজি অলপ দেখাবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব থেংক ইউ ফৰ ৱাচিং আমি এতিয়া যাব লৈছোঁ ইয়াৰ পৰা